মই বিকাশ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল নলবেৰী আবা আৰু পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক অন্য এটা নতুন ভিডিঅ' লৈ তো চাই থাকক কি হয় তো আজি বিশ্ব পৰিৱেশ দিৱস 5 জুন গছৰ পুলি ৰোৱাৰ কাৰণে বিখ্যাত দিৱস এইটো তো সকলোৱে গছ পুলি ৰুব লাগে গছ থাকিলে মানুহ থাকিব গছ নাথাকিলে আপোনালোকৰ পৃথিৱীত তো মই এডাল গছ পুলি ৰুই দিলোঁ আপোনালোকক দেখা চাই থাকক আৰু বুজাব আপোনালোক দুয়োকে ধন্যবাদ দিব লাগিব ইমান এটা ডাঙৰ কাম কৰিবলৈ কোৱাৰ কাৰণে সকলোৱে কালি ভিডিঅ'টো চাই সকলোৱে আজি গছ পুলি ৰুলে তাৰ কাৰণে মই এডাল গছ পুলি ৰুই দিলোঁ আৰু বুজাব কোৱাবে ধন্যবাদ থেংক ইউ আৰু গছ পুলি ৰুই বহুত ভাল লাগিল গছ নাথাকিলে মানুহ থাকিব আৰু সকলোৱে গছ পুলি ৰুৱক তো আজি বিশ্ব পৰিৱেশ দিৱসৰ লগতে আছিল আমাৰ চুপাৰ মন্দিৰৰ বছৰিকা উৎসৱ আছিল তো কৰোণাৰ কাৰণে ইমান ডাঙৰকৈ পতা নহ'লে তো ইয়াত বনাই থকা হৈছে ভোগ মন্দিৰত দিবাক লাগি কল গাখীৰ পূৰা অলপ গুড়া চুৰা মৌ চৌমি খিচি এগিলাচ চব দি কিনে বনাই থকা হৈছে পূৰা গুড়া খাব লাগিব তো মন্দিৰত পূৰা থাকি লাগে পাইছোঁ কিন্তু বৰষুণৰ দৰে ফাঁচি গ'লোঁ ফাৰ্ষ্টত ইমান ডাঙৰ বৰষুণ আহিছে পূৰা একদম ডাঙৰ বৰষুণ লাগিছে কত জনমৰে মোৰ আপোন যে তুমি খুবা তুমি সপোন মোৰ আকাশৰে মন্দিৰৰ উৎসৱ আছিল কিন্তু ইমান ডাঙৰ নহ'ল কৰোণাই চব চেছ কৰি পেলাক এনেই আৰু চাকি বন্তি লাগি আহিলোঁ যাৰ নাম ধৰিছে তাৰপিছত বুট কল চব খোৱা যাব ভোগো আছে ভোগো খোৱা যাব তাৰপিছত চাহ পানী খাই ঘৰতে আহিব লাগিব এই দৰক আৰু কি আছে এতিয়া বৰ্তমান নাম চেছ হৈ এতিয়া বুট খাব লাগে বুট মই যাই আছোঁ বৰ্তমান এতিয়া বুট খাব লাগে বুট কল কাজি চব খাই আছোঁ দেখে চাই থাকক তো পূৰা বুট কল কাজি খাবা চব আহি গৈছে লেকিৰাসকলে ৰখি আছে চব মই যাই আছোঁ বৰ্তমান কি দিব আজি গাছৰ পুলি ৰোৱা অঁ গাছৰ পুলি ৰুইছা নহয় ক'ত আছে আছা বুট কল কাজি চব খামতো তাৰ আগতে কিবা এটা চাই লওক আৰু মই আছো তোমাৰে দুচকুৰে পাহিতে চাৰুৱা দুচকু জপা বাতৰিয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰ চূড়াকে মেঘে মেঘে যাচিয়াৰে আদৰ ঝুৰি দিয়ে বেকেৰে হিৰে হিৰে জপিয়া আবেগেৰে কৈ যায় শুনা শুনা পিৰিতিৰ নাই ভাগৰ আবেগৰ বতাহত সুৰে চুদিশে গাজি হৈ গৈছে পূৰা গাজি হৈ গৈছে বুট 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 অকলে ৰখাব লাগিব কিন্তু পূৰা বিৰাট টেষ্টি হৈছে একদম বহুদিনৰ পূৰা ফুল টেষ্টি হৈছে একদম খাই মজা লাগছে কিন্তু আপোনালোকে চাই থাকক চুপ পাই নাই কি পাৱে পুৰি হৰি কৰোঁ কাতুৰি প্ৰাণ ৰাখবি মোৰ বিষয়